আজি স্বাস্থ্য বিভাগৰ সৈতে গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হল মুখ্যমন্ত্রী সকলো শ্রেণীর লোকক অসুবিধা নোহোৱাকৈ কাইলৈ প্রকাশ পাব এসওপি নিষেধাজ্ঞা আহিব যদিও লকডাউন নহয় নৈশ কার্ফিউ পূর্বতকৈ আগুৱাই আহিব শিক্ষানুষ্ঠানত পঞ্চম মানলৈকে বন্ধৰ সম্ভাৱনা সমগ্র ৰাজ্যতে মাস্ক পিন্ধাটো বাধ্যতামূলক কৰিব সিনেমা হল জিমৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি হোৱাৰ সম্ভাৱনা আছে ৰাজহুৱা সমাৱেশত 50% লোকৰহে উপস্থিতি অনুমতি প্ৰদান কৰাৰ সম্ভাৱনা ৰাজহুৱা স্থানত জনসমাগমত থাকিব নিষেধাজ্ঞা এই বিষয়ে আমি কিছু বিস্তৃতভাৱে আপোনালোকক জনাবলৈ চেষ্টা কৰিম নিউজ ৰুমৰ পৰা আমাৰ লগত সংযুক্ত হ'ব আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক সুনীল বৰা সুনীল আপোনাৰ ওচৰলৈ আহিছো কাইলৈ এসওপি জাৰি হ'ব আজি বিশেষ বৈঠক অনুষ্ঠিত হৈছিল রাইজে খুব উদ্বিগ্নতাৰে অপেক্ষা কৰিছে কি হ'ব নতুন এসওপি কি হ'ব কোভিড পৰিস্থিতি চৰকাৰৰ ভূমিকা কি হ'ব আকৌ লকডাউন হ'ব নেকি এনে কিছু দুদুল্লত আছে রাইজ আপোনাৰ হাতত কি তথ্য আছে আমি রাইজক কি নতুন কথা জনাব পাৰি ইতিমধ্যে যথেষ্ট চিন্তা চৰ্চা চলিছে ইখনৰ পিছত ইখন বৈঠক অনুষ্ঠিত হৈছে মুখ্যমন্ত্ৰীয়ে এই বৈঠকত অংশ লোৱাৰ আজি নিশাৰ ভাগত যথেষ্ট সম্ভাৱনা আছে কাইলৈ নতুন এসওপি নিশ্চিতভাৱে ওলাব শেহতীয়াভাৱে দুজনৰ দেহত অসমৰ ক্ষেত্ৰত দুজনৰ দেহত কমিকণ যি তৃতীয় কোভিডৰ যি তৃতীয় ৱেভ সেয়া ইতিমধ্যে বিৰাজমান হৈছে অসমত আৰু দুজনৰ দেহত যি কমিকন সেয়া ধৰা পৰিছে গতিকে এই ক্ষেত্ৰত নিশ্চিতভাৱে আগতীয়াকৈ সাৱধানতা অৱলম্বন কৰিলে অৱস্থা অতি অৱনীত হোৱাৰ যথেষ্ট সম্ভাৱনা আছে ইতিমধ্যে দিল্লী মুম্বাই আদি ঠাইসমূহত দেখিবলৈ পোৱা গৈছে কোভিডৰ কি ধৰণৰ ভয়াৱহ যি তৃতীয় যি ঢৌ সেয়া ঢৌ দেখিবলৈ পোৱা গৈছে তাৰ পৰিপ্ৰেক্ষিতত এতিয়া বাধ্য হৈছে নতুনকৈ চিন্তা চৰ্চা কৰিবলৈ আৰু অসমৰ ক্ষেত্ৰত কোভিডৰ যোৱা তিনিদিনত যিধৰণে কোভিড যিধৰণে ধৰা পৰিছে মানুহৰ দেহত সেয়া অতি চিন্তনীয় হৈ পৰিছে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইটাৰ যোগে জানিবলৈ দিছিলে 800ৰো অধিক আজি কোভিডৰ ধৰা পৰিছে মানুহৰ দেহত কোভিড ধৰা পৰিছে 800ৰো অধিক পজিটিভ হৈছে তাৰে পৰিপ্ৰেক্ষিতত এতিয়া নতুনকৈ চিন্তা চৰ্চা কৰিবলৈ বাধ্য হৈছে যিহেতু দুজনৰ দেহত কমিকণৰো অৱস্থিতি ধৰা পৰিছে আৰু সেইকাৰণে নতুনকৈ এসওপি কাইলৈ প্ৰদান কৰিব কাইলৈ এসওপি নিশ্চিতভাৱে দিব বিভিন্ন নীতি নিৰ্দেশনা দিব তাৰ ভিতৰত আমি যিধৰণৰ আমি দেখিবলৈ পাইছোঁ সেই ভিতৰত এটা কথা প্ৰথমে কৈ ল'ব লাগিব যে লকডাউন কেতিয়াও সম্পূৰ্ণৰূপে নিদিয়া লকডাউন দিয়া নহয় সেয়া ইতিমধ্যে নিশ্চিতি প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কাৰণ কোভিডৰ পৰিপ্ৰেক্ষিতত যোৱা দুবছৰে যিধৰণৰ এক আৰ্থিকভাৱে মানুহৰ যি আচলতে অসুবিধাৰ সন্মুখীন হৈছে আৰ্থিকভাৱে যি আচলতে মানুহ বহুত পিছ পৰি গৈছে তাৰ পৰিপ্ৰেক্ষিততে লকডাউন দিয়া নহয় বুলি ইতিমধ্যে নিশ্চিতি প্ৰদান কৰিছে কিন্তু নৈশ যি সান্ধ্য আইন সেই নৈশ সান্ধ্য আইন ইতিমধ্যে 11 বজাৰ পৰা দিয়া হৈছিল যদিও সেই সময় কাইলৈ নতুন এসওপিত আগুৱাই আহিব হয়তো 10 বজা বা 9:30 বজাৰ কৰাৰ সম্ভাৱনা আছে আগুৱাই আহিব নৈশ সান্ধ্য আইন আৰু সমান্তৰালভাৱে মাস্ক পৰিধান কাইলৈ নতুন এসওপি মতে মাস্ক পৰিধান বাধ্যতামূলক কৰা হ'ব ইতিমধ্যে সেই সম্ভাৱনা প্ৰকট হৈ উঠিছে তদুপৰি ৰাজহুৱা যিবোৰ সমাৱেশ সেই সমাৱেশসমূহ এতিয়া 50%লৈ কাইলৈ নতুন এসওপি যি ওলাব তাত 50% কৰা হ'ব প্ৰায় নিশ্চিতি হৈছে তদুপৰি দেখিবলৈ পোৱা গৈছে যে শিক্ষানুষ্ঠানবোৰ কিছুমান খুলিবলৈ আৰম্ভ কৰিছিল কিন্তু নতুন এসওপি মতে পঞ্চম মানলৈকে যি প্লে বা যি কণ কণ শিশুৰ পৰা আৰম্ভ কৰি পঞ্চম মানলৈকে এই শিক্ষানুষ্ঠানবোৰ বন্ধ কৰাৰ যথেষ্ট সম্ভাৱনা আছে কাইলৈ সেই সন্দৰ্ভত নতুন নীতি নিৰ্দেশনা ওলোৱাৰ নিশ্চিতভাৱে সম্ভাৱনা আছে ছায়া আৰু তদুপৰি যিসমূহ চিনেমা হল বা জিম খোলা হৈছে সেই চিনেমা হল আৰু জিমৰ ক্ষেত্ৰত নতুনকৈ নীতি নিৰ্দেশনা বা নতুনকৈ নিষেধাজ্ঞা জাৰি কৰাৰ যথেষ্ট সম্ভাৱনা আছে আমি আজিৰ নিশাটো পাৰ কৰিব লাগিব কিন্তু যিটো পৰিৱেশ যিটো অৱস্থিতি যিটো দেখিবলৈ পোৱা গৈছে বা যি ধৰণৰ ইংগিত পোৱা গৈছে সেই সন্দৰ্ভত নিশ্চিতভাৱে কাইলৈ যি নতুন এসওপি ৰাজ্যৰ কাৰণে দিয়া হ'ব সেই এসওপিত বহুত ধৰণৰ সাল সলনি নিশ্চিতভাৱে দেখিবলৈ পোৱা যাব ছায়া হয় সমুখত মাঘৰ বিহু সমুখত ভোগালী বিহু আহি আছে সুনীল এইখিনি সময়ত যদি আমি জনসমাৱেশৰ ক্ষেত্ৰত কিছু ৰেষ্ট্ৰিকশ্যন কিছু নিষেধাজ্ঞা অহাৰ পূৰ্ণ সম্ভাৱনা আছে কিন্তু মাঘৰ বিহুৰ পৰিপ্ৰেক্ষিতত মাঘৰ বিহুটো উদযাপন কৰাটো এবাৰ অলপ কঠিনতা বা জটিলতা আহিব পাৰে নেকি মানে কেনেকুৱা ধৰণৰ যেনে আগতে পূৰ্বৰ স্থিতিলৈ ঘূৰি যদি 10 বজা বা 9:30 বজাটো যদি কাৰ্ফিউ হয় তেতিয়াহ'লে মাঘৰ বিহু উদযাপনৰ ক্ষেত্ৰত ৰাইজৰ কাৰণে কিছু পৰিমাণে অকণমান হ'লেও জটিলতা আহিব পাৰে নিশ্চয়
নিশ্চিত হবে জটিলতা আহিব পারে ছায়া, কারণ যি ধরনের আপনি মই কৈছো যোৱা তিন দিনত যোৱা পৰহি আছিলে 300 আর যোৱা কালি হৈ গল 500 অধিক আর আজি 800 অধিক কোভিড ধরা পৰিছে অসমত। বহুদিনের মূরত ইমান সময় যথেষ্ট সংখ্যক লোকের দেহত কোভিড ধরা পৰিছে আর যি ধরনের দিল্লি মুম্বাই আদি চহৰত দেখিবলে পোৱা গৈছে আর ইতিমধ্যে মেঘালয় 5 জনের দেহত কমিকন ধরা পৰিছে, অসমত 2 জনের দেহত ধরা পৰিছে, অর্থাৎ উত্তর পূবত কমিকনে প্রবেশ কৰিছে আর উত্তর পূবত তৃতীয় ঢৌ ইতিমধ্যে বিরাজমান হৈছে। তার পরিপ্রেক্ষিতত যদিও ভবা হৈছিল যে মাঘ বিহুলৈকে হয়তো কিছু শিথিলতা প্রদান করব সরকারে, কিন্তু সরকারে নতুনকৈ ভাবিবলে বাধ্য হয়েছে আর মাঘর বিহু বা উড়ুকার ক্ষেত্রত কিছু নীতি নির্দেশনা যে কাইলে নতুন এসপি ওলাব সেয়া প্রায় সম্ভাবনা প্রকট হয়ে উঠিছে। হয়তো উড়ুকার দিনা কিছু শিথিলতা প্রদান করব পাৰে, কিন্তু জনসমাবেশ বা ভোগালীর নামত উৎসব এই ক্ষেত্রত নিশ্চিতভাবে রাজ্য সরকারের নতুন এসপিত নতুন নীতি নির্দেশনা আইব। উপস্থিতি বিশেষকে জনসমাবেশত যেহেতু 50% করা হব, গতি সেই ক্ষেত্রত ভোগালী বিহুর ক্ষেত্রতো বা ভোগালী বিহুর নামত যু উৎসব আয়োজন করা হয় এই উৎসবের ক্ষেত্রত বিভিন্ন নীতি নির্দেশনা কাইলে নতুন এসপিত প্রকাশ হব সেয়া প্রায় নিশ্চিত। নিশ্চয় সুনীল, আমি পরবর্তী সময়ত প্রতিটি খবর আমি নিউজ লাইভর দর্শকক জানাবলে চেষ্টা করিম। ধন্যবাদ। সে আছিল সুনীল বরা, আমার জ্যেষ্ঠ সাংবাদিক। কাইলৈ কি হব পারে তার একটা পূর্বাভাস আপনাদের দিবলৈ আমি চেষ্টা করল। এটা ব্রেকিং নিউজ, আজির দিনট রাজ্যত কোভিডত আক্রান্ত হয়েছে 844 লোক। কামরূপ মহানগর আক্রান্ত হয়েছে 369 জন। কোভিডত আক্রান্ত হয়ে মৃত্যু হয়েছে 2 জনকৈ লোকর। আজির দিন পজিটিভিটির হার 2.37%। পুনের কোভিডর তৃতীয় ঢৌর আগমন, তৃতীয় ঢৌয়ে ইতিমধ্যে শুইছে অসম তথা উত্তর পূর্বাঞ্চল। আজির দিন কোভিডত আক্রান্ত হয়েছে 844 লোক, এ কম পরিসংখ্যা নহয়। কামরূপ মহানগর আক্রান্ত হয়েছে 369। কোভিডত আক্রান্ত হয়ে মৃত্যু হয়েছে 2 জনকৈ লোকর। আজির দিন পজিটিভিটির হার 2.37%।